Hey guys, apnalokok Education For Assam channel to loi prothomete swagotam janaisu. To aji moi general studies or ketaman important proshno uttor loi aisu, proyojoniyo proshno uttor aru Assam Police, Railway, SSC, APSC aru hokolobor examor karone apnaloke ei proshno uttor keta proyojoniyo boli hobi sai lobo pare logote parile note kori lobo revisionot apnalokor hobida hobo. Amar ek number proshno to hoise the first recipient of the Dada Saheb Phalke Award was Dada Saheb Phalke Award nor prothom jon recipient kun jon byaktiye prothom Dada Saheb Phalke bata labh korise Mrs Devika Rani option B ase Mrs Kanan Devi option C ase BN Sarkar aru option D ase Prithviraj Kapoor to Dada Saheb Phalke bata jitu bata aru eta proshno hobare je Kihor karone dia hoy ei bota bharotiyo cinemar khetrot jothesto khini boromoni agborhoa byaktik ei bota dia hoy aru I cinemar khetrot ba amar film jogotor khetrot ataitko dangor bota aru ei bota prothom labh korisile Mrs Devika Ranie aru sabo It 2017 সনত কোনে লাভ কৰিছে এই বটা 2017 সনৰটো আমি জানা প্ৰয়োজন 2017 সনত কাশী নাথুনি বিশ্বনাথ নামৰ ডাইৰেক্টৰ জনে লগতে স্ক্ৰিন ৰাইটাৰ তেও আৰু 2016 সনত কোনে লাভ কৰিছে তেও হৈছে মনোজ কুমাৰ আমাৰ 2 নম্বৰ প্ৰশ্নটো হৈছে when was our national anthem first sung and where আমাৰ জিটো ৰাষ্ট্ৰীয় সংগীত এইটো প্ৰথম কোড গোৱা হৈছিল এইটো অপচন 4টা দিয়া আছে অপচনবোৰ আপোনালোকে চাই ললে হল মই ডাইৰেক্টলি উত্তৰটো কৈ দিও 27 ডিসেম্বৰ 1911 সনত এইটো প্ৰথম গোৱা হৈছিল কলকাতাত অপচন ডিটো ইয়াৰ শুদ্ধ উত্তৰ আৰু আমাৰ ৰাষ্ট্ৰীয় সংগীত কোনটো জনগণমন এইটো আমাৰ ৰাষ্ট্ৰীয় সংগীত কোনে লিখিছে Rabindranath Tagore aru kiman homoyot eitu hack koribo lage gai 52 secondot amar rashtriyo songit tu gai hack koribo lage 3 number proshno to hoise the line on a map connecting points of equal temperature at a given time is orthat kono ekhon noksat eta nidishto homoyot ki hoy saman usnotar bindubor songjog kora rekha ki koa hoy bibhinno thai thake aru eta nidishto homoyot বিভিন্ন ধৰণৰ উষ্ণতা হ'ব পাৰে বিভিন্ন ঠাইত তাৰে সমান উষ্ণতাৰ ধৰিলক সমান উষ্ণতা হ'ব পাৰে কেতিয়াবা বৰষুণ হোৱাৰ লগত নিৰ্ভৰ কৰি ঠাইবোৰ চিনাক্ত কৰিব পাৰে তেনেকুৱা ধৰণৰ বিন্দুবোৰ সংযোগ কৰা ৰেখাডালক কি কোৱা হয় হেইডালক কোৱা হয় আইসোথাৰ্ম অপচন ডি টু ইয়াৰ শুদ্ধ উত্তৰ আৰু আইসো হেড যেটো আছে আইসো হাইট হয় আইসো হাইটে হয় এটো কি হয় জিবুৰত সমান পৰিমাণৰ বৰষুণ হয় এটা সময়ত হেনুকা ধৰণৰ জিবুৰ বিন্দু থাকে হেইবোৰ বিন্দু সংযোগ কৰা ৰেখাক কোৱা হয় আইসো হাইট তাৰপৰি আছে আইসো বাৰ আৰু আইসো বাৰৰ ক্ষেত্ৰত এটমস্ফেৰিক প্ৰেসাৰ অৰ্থাৎ যেটো বায়ুমণ্ডলীয় চাপ সমান সময়ত এটা নিৰ্দিষ্ট সময়ত বিভিন্ন জাগাৰ সমান হোৱা ক্ষেত্ৰত জিবুৰ বিন্দু সংযোগ কৰো আমি ঠাইবোৰৰ হেই ৰেখাডালক কোৱা হয় আইসো বাৰ Amar 6 number proshno to hoise the one who is engaged in scientific drawing in of maps is called sagwe etu ki hoise he byakti jon jijone bigyan bhittik bhabe manchitra bonuar karya kore to enuka eta hobdot prokash kora hobo pare ketiaba teo hoise cartographer option b to hobo iar shuddha uttor aru eta onno eta proshno hobo pare jitu dikhot ba jitu bikhoyot এই অধ্যয়নটো কৰা হয় মেপৰ অধ্যয়ন কৰা হয় হেতু কি কোৱা হয় হেতু কোৱা হয় কাৰ্টোগ্ৰাফি C A R T O G R A P H Y G R A P H Y কাৰ্টোগ্ৰাফি এইবাৰ প্ৰশ্নটো হৈছে পেনিসিলিন ইজ অবটেইনড ফ্ৰম পেনিসিলিন কৰ পৰা পোৱা যায় ফাংগাছৰ পৰা পেনিসিলিন পোৱা যায় মানে কি এটো এই যেটো মানে এই বেংছটা বুলি কব পাৰো আমি কাঠফুলা বুলি কও তেনুকা ধৰণৰ বস্তুটোকে সাধাৰণতে এটো কোৱা হয় এই ফাংগাছ বুলি এতিয়া চাবো ইয়াৰ যেটো পেনিসিলিন এটো কি প্ৰকৃততে পেনিসিলিনটো হৈছে এটা এন্টিবায়োটিক মেডিসিন আৰু ইয়াক এন্টিবায়োটিক মেডিসিন বুলিয়ে কোৱা হয় ইয়াক কোনে আৱিষ্কাৰ কৰিছিল হেতু প্ৰশ্ন প্ৰায় আহে তো ইয়াক আৱিষ্কাৰ কৰিছিল আলেকজাণ্ডাৰ ফ্লেমিং নামৰ ব্যক্তিজনে কোন চনত আৱিষ্কাৰ কৰিছিল 1929 সনত Alexander Fleming প্ৰথম পেনিসিলিন আৱিষ্কাৰ কৰে আৰু সাধাৰণতে দুই প্ৰকাৰৰ ফাংগাছৰ পৰা এই পেনিসিলিন আহৰণ কৰিব পাৰো আমি তো হেইটো হৈছে এক নম্বৰটো হৈছে Penicillium notatum আৰু দুই নম্বৰটো হৈছে পেনিচিলিয়াম ক্ৰাইসোজেনাম, পেনিচিলিয়াম নোটেটাম আৰু পেনিচিলিয়াম ক্ৰাইসোজেনাম। আৰু যেটো প্ৰথমটো কলো মই পেনিচিলিয়াম নোটেটাম, এইটোৰ পৰাই প্ৰথম আলেকজেণ্ডাৰ ফ্লেমিঙে পেনিচিলিন আৱিষ্কাৰ কৰিছিলে আৰু এই পেনিচিলিন আৱিষ্কাৰৰ বাবে তেওঁক 1945 চনত নোবেল বঁটা প্ৰদান কৰা হৈছিল। তো এইটো মনত ৰাখিব কেতিয়া আলেকজেণ্ডাৰ ফ্লেমিঙক নোবেল বঁটা প্ৰদান কৰা হৈছিল বা কিয় প্ৰদান কৰা হৈছিল, 1945 প্ৰদান কৰা হৈছিল আৰু পেনিচিলিনৰ আৱিষ্কাৰৰ বাবে তেওঁক নোবেল বঁটা প্ৰদান কৰা হৈছিল। এইবাৰ প্ৰশ্নটো হৈছে হুইচ আৰ্টিকল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিড ডক্টৰ বি আৰ আম্বেদকাৰ as the heart and soul of the Indian Constitution. ভাৰতীয় সংবিধানৰ হৃদয় আৰু আত্মা বুলি ডক্টৰ আম্বেদকাৰে কোনটো অনুচ্ছেদ বা আৰ্টিকলক কৈছে? তো সেইটো হৈছে আৰ্টিকল নম্বৰ 32 আৰু ইয়াক এই বুলিও কোৱা হয় যে দ্য ৰাইট অফ কনষ্টিটিউশ্যনেল ৰিমেডি, অৰ্থাৎ সংবিধানৰ এটা নিৰাময়ৰ ব্যৱস্থা বা অধিকাৰ। সংবিধানৰ কিছুমান যেতিয়া বিভিন্ন ধৰণৰ অসুবিধাৰ সৃষ্টি হয় তেন্তে এই আৰ্টিকলটোৰ জৰিয়তে সেইবোৰ কিদৰে নিৰাময় কৰিব পাৰি সেনেকুৱা ধৰণৰ সমস্যাবোৰ তাতে উল্লেখ আছে। ইয়াতে মেইনলি ৰিটছৰ কথা উল্লেখ আছে, 5 প্ৰকাৰৰ ৰিটছ, WRITS। এই ৰিটছ 5 প্ৰকাৰৰ আছে, এই 5 প্ৰকাৰ হৈছে হিবেছ কাৰ্পাছ, অৰ্থাৎ বন্দী প্ৰত্যক্ষীকৰণ অসমীয়াত কোৱা হয়। 2 নম্বৰটো হৈছে মেণ্ডেমাছ, অৰ্থাৎ পৰমাদেশ। 3 নম্বৰটো হৈছে প্ৰহিবিশ্যন বা প্ৰতিষেধ লেখা। 4 নম্বৰটো হৈছে চাৰ্চিউৰেৰি, চাৰ্চিউৰেৰি মানে হৈছে উৎপ্ৰেক্ষণ আৰু লাষ্টৰটো হৈছে কো ৱাৰাণ্টো, এইটো হৈছে অধিকাৰ প্ৰক্ষালেখ। তো এইকেইটাৰ ওপৰত মই অন্য এটা লেচন আপোনালোকক ছেপাৰেটকৈ আগবঢ়াম, তেতিয়া আপোনালোকে ভালদৰে বুজি পাব। মেইনলি আপোনালোকে পাৰিলে ভিডিঅ'টো অকণমান ৰখাই এইকেইটা স্পষ্টকৈ শুনিবলৈ চেষ্টা কৰক। ইয়াৰ পিছৰ প্ৰশ্নটো চাওঁ এতিয়া, ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ৱাজ ডিস্কভাৰ্ড ইন, ইণ্ডাছ ভেলী চিভিলাইজেশ্যন মানে কি সিন্ধু সভ্যতা কেতিয়া ডিস্কভাৰ কৰা হৈছিলে? 1921 চনত। এই প্ৰশ্নটো যথেষ্ট সহজ যদিও বাৰে বাৰে এই প্ৰশ্নটো ৰিপিট হৈ থাকে, সেইকাৰণে মই এই প্ৰশ্নটো আপোনালোকলৈ আগবঢ়াইছোঁ। আৰু কোনে আৱিষ্কাৰ কৰিছিলে? দয়াৰাম চাহানীয়ে। তাৰোপৰি মহেঞ্জোদাৰোৰ কথা আহে, মহেঞ্জোদাৰো কোনে কেতিয়া আৱিষ্কাৰ কৰিছিলে? 1922 চনত R.D. বেনাৰ্জীয়ে এই মহেঞ্জোদাৰো চহৰখন আৱিষ্কাৰ কৰিছিলে। R.D. বেনাৰ্জী মানে ৰাখাল দাস বেনাৰ্জী। আৰু বৰ্তমান এই যিটো হিন্দু সভ্যতাৰ গোটেই অংশবোৰ মহেঞ্জোদাৰোৱে হওক হৰপ্পাই হওক পাকিস্তানত দুয়োখন ঠাই বৰ্তমান অৱস্থিত। আমাৰ এইবাৰৰ প্ৰশ্নটো হৈছে দ্য নাম্বাৰ অফ চেম্বাৰ্ছ ইন এ হিউমেন হাৰ্ট ইজ, মানুহৰ হৃদযন্ত্ৰত কেইটা কোঠালি আছে? তো মানুহৰ হৃদযন্ত্ৰত আপোনালোকে নিশ্চয় জানে 4টা কোঠালি আছে। আৰু কি হয় ইয়াতে কি ৰাইট নামকেইটা এনেকৈ হ'ব, ৰাইট অৰিকল, আৰেৰে ৰাইট বুজাইছোঁ RIGHT, অৰ্থাৎ যিটো এই ৰাইট ছাইডৰ অৰিকল আৰু আনটো আছে ৰাইট ভেণ্ট্ৰিকল। অলিন্দ্ৰ আৰু অৰিকল মানে অলিন্দ্ৰ আৰু যিটো ভেণ্ট্ৰিকল সেইটো মানে হৈছে নিলয়। ঠিক তেনেকৈ লেফ্ট অৰিকল আছে, লেফ্ট ভেণ্ট্ৰিকল আছে। বাও অলিন্দ্ৰ বাও নিলয়, সো অলিন্দ্ৰ সো নিলয়। আৰু যি দুটা ওপৰত আছে সেইকেইটা হৈছে অৰিকলকেইটা আৰু যিকেইটা ভেণ্ট্ৰিকল সেইকেইটা অৰ্থাৎ নিলয়কেইটা তলত থাকে। আৰু ইয়াৰ ওপৰত আপোনালোকে নিশ্চয় জানে কোনটোৱে বিশুদ্ধ তেজ শৰীৰলৈ কঢ়িয়াই নিয়ে বা কোনটোৱে শৰীৰৰ পৰা অশুদ্ধ তেজ যিটোত কাৰ্বন মিহলি হৈ থাকে সেইটো হৃদযন্ত্ৰলৈ আনে। তো এইবোৰ মই লাহে লাহে আপোনালোকক প্ৰশ্ন হিচাপে আগবঢ়াম। আমাৰ এইবাৰ প্ৰশ্নটো হৈছে হাউ মেনি তীৰ্থংকৰা ৱেৰ ইন জৈনিজিম, জৈনিজিমত মুঠ কেইজন তীৰ্থংকৰ আছিলে? মুঠ 24জন তীৰ্থংকৰ আছিলে আৰু প্ৰথমজন হৈছে ঋষভদেৱ আৰু 26 নম্বৰজন হৈছে মহাবীৰ। তো এইটো যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন আৰু এই প্ৰশ্নটো প্ৰায়ে এক্সামত আহি থাকে। আমাৰ আজিৰ 10 নম্বৰ প্ৰশ্নটো হৈছে আৰু এইটো আমাৰ লাষ্ট প্ৰশ্ন হ'ব, হু ইজ দ্য ফাদাৰ অফ হোৱাইট ৰিভলিউশ্যন, অৰ্থাৎ শ্বেত বিপ্লৱ বুলি ক'ব পাৰোঁ, বগা বিপ্লৱ বুলি ক'ব পাৰোঁ। এই বিপ্লৱৰ ফাদাৰ বা জনক কোন? তেওঁ হৈছে ভাৰ্গিছ কুৰিয়েন। ভাৰ্গিছ কুৰিয়েন এই বিপ্লৱৰ জনক আৰু তেওঁক মিল্কমেন অফ ইণ্ডিয়া বুলিও কোৱা হয়। এওঁ কি কৰিছিলে? 1970 চনত অপাৰেশ্যন ফ্লড আৰম্ভ কৰে, অৰ্থাৎ এইটো মেইনলি গাখীৰ উৎপাদনৰ লগত জড়িত হৈ আছিলে। আৰু সেই সময়ত 1970 চনৰ আগত আমাৰ দেশখন ভাৰতবৰ্ষ গাখীৰ উৎপাদনৰ ক্ষেত্ৰত একেবাৰে নিম্ন আছিলে আৰু এওঁৰ প্ৰচেষ্টাতে আমি বৰ্তমান গাখীৰ উৎপাদনৰ ক্ষেত্ৰত বিশ্বৰ শীৰ্ষত আছোঁ। তো বন্ধুবান্ধৱে কল আজি মই আপোনালোকলৈ 10টা প্ৰশ্ন উত্তৰ আগবঢ়ালো আৰু ইয়াৰ লগত সংলগ্ন যিমানখিনি পাৰো সৰু সৰু পইণ্টছ আগবঢ়াইছো যদি আপোনালোকৰ কিবা মোৰ এইখিনি আগবঢ়াত ভুল ভ্ৰান্তি দৃষ্টিগোচৰ হৈছে অতি সোনকালে কমেন্ট কৰি মোক হেতু জনাব অনুগ্ৰহ কৰি আৰু ভিডিঅটো নিশ্চয় লাইক কৰিব আৰু ইয়াৰ আগতে মই জেনেৰেল ষ্টাডিজৰ এনেকুৱা ধৰণৰ সেশন কেইটামান আগবঢ়াইছো আপোনালোকে প্লেলিষ্টলৈ গৈ সেই গোটেইবোৰ সেশন চাই আপোনালোকৰ এক্সামৰ প্ৰিপাৰেচনত অকনমান আগবাঢ়ি থাকিব পাৰে তাৰোপৰি মোৰ ভিডিঅ লেসনবোৰ আপোনালোকে গোটেইবোৰ চাব পাৰে ইচ্ছা কৰিলে প্লেলিষ্টলৈ গলে এফালৰ পৰা গোটেইখিনি পাই যাব যি কোনো এক্সামৰ বাবে আপোনালোকৰ এইবোৰ প্ৰশ্ন কামত আহিব তো বন্ধুবান্ধৱে কল আজিলৈ ইমানখিনি ধন্যবাদ